বন্ধুসকল ইনোভেট আসামৰ আন এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনালো। বন্ধুসকল এইকেদিন আমি টেট পৰীক্ষাৰ লগত ৰিলেটেড বহুতো প্ৰয়োজনীয় প্ৰশ্ন কাকত আৰু গাইডবুক প্ৰভাইড কৰি আছো। আপোনালোকে যে সেই ভিডিঅ' কেইটা চোৱা নাই তেন্তে আমাৰ তলত ডেছক্ৰিপশ্যনত থকা লিংকৰ পৰা গৈ চাই ল'ব পাৰে। আপোনালোকক জনাই দিওঁ যে যোৱা কেইটামান ভিডিঅ'ত আমি চাইল্ড ডেভেলপমেণ্ট আৰু ইংলিছ বিষয়ৰ প্ৰশ্ন উত্তৰ শিতানৰ ভিডিঅ' সমাপ্ত কৰিলোঁ আৰু আমি এতিয়া মেথমেটিক্স অৰ্থাৎ গণিত বিষয়ৰ প্ৰশ্ন উত্তৰসমূহ সম্পূৰ্ণ বিশ্লেষণৰ সৈতে সলভ কৰি আছো। যোৱা কেইদিনমানৰ পূৰ্বে আমি এই গণিত বিষয়ৰ পাৰ্ট 1 ভিডিঅ'টি সমাপ্ত কৰিলোঁ আৰু এইটো হৈছে পাৰ্ট 2 ভিডিঅ'। যোৱাটো ভিডিঅ'ত আমি আপোনালোকলৈ এটা কুৱেশ্যন ৰাখিছিলোঁ। সেই কুৱেশ্যনটো আছিলে তলত থকা কোনটো সংখ্যা বৰ্গ সংখ্যা এটাৰ একক স্থানৰ অংক হ'ব নোৱাৰে। ইয়াৰ অপচনসমূহ আছিল অপচন এ 5, অপচন বি 6, অপচন সি 7 আৰু অপচন ডি 9। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন সি 7। কিয়নো আপোনালোকে চাওক এই কুৱেশ্যনটোত কৈছে যে কোনটো সংখ্যা বৰ্গ সংখ্যা এটাৰ একক স্থানৰ অংক হ'ব নোৱাৰে, অৰ্থাৎ একক স্থানত কোনটো সংখ্যা থাকিব নোৱাৰে। এতিয়া যে আমি অপচন এৰ বাবে কৰোঁ 5ক যদি আমি স্কোৱেৰ অৰ্থাৎ বৰ্গ কৰোঁ তেন্তে আমি 25 পাওঁ। ইয়াত আমি একক স্থানত 5 সংখ্যাটো পাইছোঁ, গতিকে এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব নোৱাৰে। এতিয়া যদি আমি অপচন বিৰ বাবে চাওঁ 6ক যদি আমি স্কোৱেৰ কৰোঁ তেন্তে আমি 36 পাওঁ আৰু ইয়াৰো একক স্থানৰ অংকটো আমি 6 পাইছোঁ, গতিকে এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব নোৱাৰে। তাৰপিছত যদি আমি অপচন ডি 9ক স্কোৱেৰ কৰোঁ তেন্তে আমি 81 পাওঁ। ইয়াত আমি একক স্থানত 9 সংখ্যাটো পোৱা নাই, কিন্তু আমি বেলেগ সংখ্যা বৰ্গ কৰিলে এই 9 সংখ্যাটো আমি একক স্থানত পাবও পাৰোঁ। গতিকে আহকচোন আমি একেবাৰে শেষৰ অপচনটো চাওঁ। একেবাৰে শেষত যদি আমি 7ক স্কোৱেৰ কৰোঁ তেন্তে আমি 49 পাওঁ, অৰ্থাৎ আমি একক স্থানত 9 সংখ্যাটো পাওঁ। গতিকে আমাৰ অপচন ডি যোনটো আছিল সেইটো আমাৰ শুদ্ধ উত্তৰ হ'ব নোৱাৰে। একেবাৰে শেষত থাকিল গৈ এই অপচন সি 7 সংখ্যাটো। আপুনি যি সংখ্যাই বৰ্গ নকৰক কিয় 7 সংখ্যাটো আপুনি একক স্থানত পাব নোৱাৰে, গতিকে এইটোৱে আমাৰ শুদ্ধ উত্তৰ হ'ব। যোৱাটো ভিডিঅ'ত আমি আপোনালোকক প্ৰতিশ্ৰুতি দিছিলোঁ যে এই কুৱেশ্যনটো শুদ্ধ উত্তৰ দিয়া প্ৰথম 5গৰাকীৰ নাম আমি স্ক্ৰীণত উল্লেখ কৰিম। তেন্তে আপোনালোকক জনাই দিওঁ এই কুৱেশ্যনটো শুদ্ধ উত্তৰ দিয়া প্ৰথম 5গৰাকীৰ নাম হৈছে 1 নম্বৰতে নিতুল সাহা, 2 নম্বৰতে কালাল শীল, 3 নম্বৰতে বিশ্বজিৎ শইকীয়া, 4 নম্বৰতে অমৰেন্দ্ৰ ডেকা। একেবাৰে শেষত এটা ইউটিউব চেনেল মাই ইজি ছাপোৰ্ট। এই 5জনৰ উপৰিও বহুতে শুদ্ধ উত্তৰ দিছে, গতিকে আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ। তেন্তে বন্ধুসকল আহকচোন আজি কুৱেশ্যন এনচাৰ শিতানলৈ যাওঁ। আজি প্ৰথমটো কুৱেশ্যন হৈছে এখন আয়তকাৰ ফুলনি বাগিচাৰ দৈৰ্ঘ্য আৰু প্ৰস্থৰ অনুপাত 3:2 অৰ্থাৎ 3:2। যদি বাগিচাখনৰ দৈৰ্ঘ্য 150 মিটাৰ হয় তেন্তে ইয়াৰ প্ৰস্থ কিমান? ইয়াৰ অপচনসমূহ হৈছে অপচন এ 120 মিটাৰ, অপচন বি 110 মিটাৰ, অপচন সি 100 মিটাৰ আৰু অপচন ডি 50 মিটাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন সি 100 মিটাৰ। এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক কৰোঁতে আপোনালোকে একেবাৰে ইজিলি ল'ব, বেছি হাৰ্ডকৈ ল'লে এইবিলাক কুৱেশ্যন কৰিব নোৱাৰিব। এতিয়া আপোনালোকে চাওক ইয়াত দিয়া আছে দৈৰ্ঘ্য আৰু প্ৰস্থৰ অনুপাত 3:2 আৰু লগতে দিয়া আছে যে দৈৰ্ঘ্য হ'ব 150 মিটাৰ। গতিকে আমি পালোঁ 150 অনুপাত প্ৰস্থ ইকুৱেল 3:2। তাৰপিছত আপোনালোকে চাওক দৈৰ্ঘ্য 3 অনুপাতত কিমান দিয়া আছে 150, গতিকে ইয়াৰ 1 অনুপাতত কিমান হ'ব? নিশ্চিতভাৱে আপোনালোকে জানি চাগে 150ক আমি 3ৰে ডিভাইড কৰিলে ইয়াৰ 1 অনুপাতত কিমান হ'ব আমি সেইটো পাম। গতিকে 150ক 3ৰে ডিভাইড কৰোঁতে আমি 50 পালোঁ। এতিয়া আপুনি চাওক দৈৰ্ঘ্যৰ প্ৰস্থ অনুপাতটো কি দিয়া আছে? আমাক দৈৰ্ঘ্যৰ প্ৰস্থ অনুপাতটো দিয়া আছে 3:2, অৰ্থাৎ ইয়াৰ প্ৰস্থ অনুপাতটো হ'ল 2। গতিকে ইয়াত আৰু বেছি ভাবিবলগীয়া একো নাই, আমি 1 অনুপাতত কিমান পাইছিলোঁ 50, গতিকে প্ৰস্থ 2 অনুপাতত কিমান হ'ব 50 ইনটু 2, গতিকে 100 পালোঁ আমি। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 100 মিটাৰ। তাৰ পিছৰ কুৱেশ্যনটোলৈ আহিছোঁ 2, 3, 5, 6, 1 সংখ্যাটোত 5ৰ স্থানীয় মান হৈছে। ইয়াৰ অপচনসমূহ হৈছে অপচন এ 5, অপচন বি 50, অপচন সি 500 আৰু অপচন ডি 561। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন সি 500। আপোনালোকে সৰুতে পাই আহিছে যে একক, দহক, শতক, হাজাৰ, অযুত। গতিকে ইয়াত যদি আপোনালোকে তেনেকৈ চায় 1টো এককৰ স্থানত আছে, 6টো দহকৰ স্থানত আছে, 5টো শতকৰ স্থানত আছে, 3টো হাজাৰৰ স্থানত আছে আৰু 2টো অযুতৰ স্থানত আছে। গতিকে ইয়াত কৈছে যে 5ৰ স্থানীয় মান কি? গতিকে আপোনালোকে চাওক 5টো কোনটো স্থানত আছে? যদি আমি গন্তি কৰোঁ একক দহ শতক গতিকে আমি পালো 5 টু শতকৰ স্থানত আছে সেইভাবে ইয়াৰ উত্তৰটো সি 500 হ'ব তাৰ পিছৰ কোৱেশ্চনটো লাইছো 200 কিলোগ্ৰামৰ আধা % হৈছে অপচনসমূহ হৈছে অপচন এ 100 কিলোগ্ৰাম অপচন বি 50 কিলোগ্ৰাম অপচন সি 2 কিলোগ্ৰাম আৰু অপচন ডি 1 কিলোগ্ৰাম ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি 1 কিলোগ্ৰাম এইটো একেবাৰে ইজি কোৱেশ্চন আপোনালোকে একেবাৰে ইজিলি লব এই কোৱেশ্চনটো আপোনালোকে ইনে ধৰি লওক 200 কিলোগ্ৰামৰ 1% কিমান হ'ব নিশ্চিতভাৱে আপোনালোকে গম পাইছে 2 হ'ব গতিকে ইয়াৰ 1/2% অৰ্থাৎ আধাটো কিমান হ'ব 1 কিলোগ্ৰাম গতিকে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব অপচন ডি 1 কিলোগ্ৰাম এইটো কোৱেশ্চনকে যদি আপুনি থিওৰিটিক্যালি কৰে তেন্তে আপুনি এনেকৈ কৰিব লাগিব 200 ইনটু 1/2 বাই 100 যদি আমি এতিয়া কটাকটি কৰোঁ তেন্তে আমি লাষ্টত উত্তৰটো 1 পাম গতিকে আপুনি এনেকৈও কৰিব পাৰে বা মুখতেও প্ৰথমে কোৱান চিনাকে কৰিব পাৰে গতিকে ইয়া আমি শুদ্ধ উত্তৰ পালো ডি 1 কিলোগ্ৰাম তাৰ পিছৰ কোৱেশ্চনটো হৈছে সমত্ৰিবাহু সমকোণী ত্ৰিভুজৰ প্ৰতিটো সূক্ষ্মকোণৰ মান হ'ল অপচনসমূহ হ'ল অপচন এ 60 ডিগ্ৰী অপচন বি 90 ডিগ্ৰী অপচন সি 45 ডিগ্ৰী আৰু অপচন ডি 30 ডিগ্ৰী এইটো কোৱেশ্চন কৰিব হলে আমি প্ৰথমেই জানিব লাগিব সমদ্বিবাহু ত্ৰিভুজ মানে নো কি আপোনালোকক জনাই দিও সমদ্বিবাহু ত্ৰিভুজ হবলৈ হলে তাৰ দুটা বাহু সমান থাকিব লাগিব আৰু দুটা কোণ সমান হ'ব লাগিব কিন্তু আমাক ইয়াত কোৱা আছে সমদ্বিবাহু সমকোণী ত্ৰিভুজ হলে আৰু এটা শৰ্ত মানিব লাগিব যে তাৰ এটা কোণ 90 ডিগ্ৰী হ'ব লাগিব গতিকে এতিয়া আপোনালোকে চাওক ত্ৰিভুজৰ তিনটা কোণৰ যোগফল হ'ল 180 ডিগ্ৰী এতে ইয়াত সমদ্বিবাহু সমকোণী ত্ৰিভুজৰ বাবে এটা কোণটো 90 ডিগ্ৰী হ'বই গতিকে আন দুটা কোণ কিমান হ'ব নিশ্চিতভাৱে আপোনালোকে গম পাইছে 45 ডিগ্ৰীটো ইয়া শুদ্ধ উত্তৰ হ'ব কিয়নো আমি যদি 45 ডিগ্ৰী দুটা সমান কোণ 90 ডিগ্ৰী হতে যোগ কৰোঁ তেন্তে আমি 180 ডিগ্ৰী পাওঁ গতিকে ইয়াৰ শুদ্ধ উত্তৰ অপচন সি 45 ডিগ্ৰী হ'ব ইয়াৰ পিছৰ কোৱেশ্চনটো হৈছে তলৰ কোণটো গাণিতিক উক্তি শুদ্ধ অপচনসমূহ হৈছে অপচন এ 24.60 = 24.06 Option B 2.460 equal 24.06 Option C 24.6 equal 24.600 and Option D 246.00 equal 24.600 Here শুদ্ধ উত্তৰটো হৈছে Option C 24.6 equal 24.600 আপোনালোকে এই কোৱেশ্চনটো কৰোঁতে এটা কথা জানি লওক দশমিকৰ পিছৰ যিকোনো সংখ্যাৰ পিছত থকা শূন্যৰ ভ্যালু নাথাকে গতিকে এতিয়া যদি আমি অপচন এ টু চাও তাৰ আছে 24.60 equal 24.06 এটো দেখা দেখি আপোনালোকে গম পাইছে দুইটা ইকুৱেল হ'ব নোৱাৰে তাৰ পিছত অপচন বি তে যদি আমি চাও 2.460 equal 24.06 এটো অপচনো কোনো কাৰণতে সমান হ'ব নোৱাৰে আপোনালোকে গম পাইছে তাৰ পিছত ডি অপচনটো যদি চাও 246.00 equal 24.600 এই দুইটা সংখ্যাৰ মান বেলেগ বেলেগ হয় গতিকে এই দুটা সমান হ'ব নোৱাৰে একেবাৰে শেষত যদি আমি সি অপচনটো চাও ইয়াত আছে 24.6 equal 24.600 ইয়াত আপোনালোকে দেখা পাইছে যে 24.600 অৰ্থাৎ দশমিকৰ পিছৰ সংখ্যাটাৰ পিছত শূন্য আছে গতিকে শূন্যৰটো ভ্যালু নাথাকে সেইভাবে দুইটা সংখ্যা সমানে হ'ব আমি 24.6 টু 24.600 বি লিখিলো কোনো ভুল নহয় গতিকে আমাৰ অপচন সি টুৱে শুদ্ধ উত্তৰ তাৰ পিছৰ কোৱেশ্চনটো লৈ আহিছো মৌলিক সংখ্যাৰ এটা উৎপাদক হ'ল অপচনসমূহ হ'ল অপচন এ এটা অপচন বি দুটা অপচন সি তিনিটা আৰু অপচন ডি নাই এইটো কোৱেশ্চন কৰিব হলে আপোনালোকে মৌলিক সংখ্যাৰ ডেফিনিশনটো জানিব লাগিব আপোনালোকক জনাই দিও যে যিবোৰ সংখ্যাৰ উৎপাদক দুটা থাকে তাকে মৌলিক সংখ্যা বুলি কোৱা হয় এটা উৎপাদক হৈছে 1 আৰু এটা হৈছে সংখ্যাটো নিজে যদি আমি উদাহৰণ স্বৰূপে 3 টুক লওঁ 3 টো এটা মৌলিক সংখ্যা ইয়া উৎপাদক হৈছে 1 আৰু 3 যদি আমি একক 3 ৰে পূৰণ কৰোঁ তেন্তে আমি 3 পাম ঠিক তেনেকৈ 3 ক যদি আমি 1 ৰে পূৰণ কৰোঁ তেতিয়াও আমি 3 পাম গতিকে আমি পালো মৌলিক সংখ্যাৰ উৎপাদক হৰাই দুটা গতিকে আমাৰ অপচন বি টুই শুদ্ধ উত্তৰ হ'ব ইয়াৰ পিছৰ কোৱেশ্চনটো লৈ আহিছো দুটা সংখ্যাৰ গখাগু আৰু লখাগু ক্ৰমে 3 আৰু 210 যদি এটা সংখ্যা 21 তেন্তে আনটো সংখ্যা হ'ব অপচনসমূহ হৈছে অপচন এ 630 অপচন বি 63 অপচন সি 30 আৰু অপচন ডি ওপৰৰ এটাও নহয় এইটো কোৱেশ্চন কৰা এটা প্ৰসিডিউৰ আছে আপোনালোকে প্ৰথমতে সংখ্যা দুটা ধৰি ল'ব আমি সংখ্যাটক ধৰি ললো a আৰু b বুলি আৰু আমাক দিয়া আছে যে এটা সংখ্যা হল 21 গতিকে আমি a ইকুৱেল 21 বুলি লিখিলো। এতিয়া আপুনি আনটো সংখ্যা উলিয়াবলৈ এটা ফৰ্মুলাত বহাব লাগিব। সেইটো হৈছে a * b, অৰ্থাৎ আপুনি ধৰি লোৱা সংখ্যা দুটা ইকুৱেল লখাগু * গখাগু। যেহেতু আমাক এটা সংখ্যা দিয়া আছে a = 21, গতিকে আমি a এর জায়গা 21 বহালো * b ইকুৱেল আমাক লখাগু আৰু গখাগু দি থোৱা হৈছে 3 আৰু 210। গতিকে আমি হেতু বহাইলু 3:210। তাৰ পিছত যদি আমি এটো সলিউশন কৰো তেন্তে আমি হেখত গৈ উত্তৰটো 30 পাম। গতিকে এই কোৱেশ্চনটো শুদ্ধ উত্তৰ হ'ব অপচন সি 30। তাৰ পিছৰ কোৱেশ্চনটো লৈ আহিছো 1:20 ৰ অৰ্থাৎ 1:20 ৰ সমমান ভগ্নাংশ হৈছে অপচনসমূহ হৈছে অপচন এ 1/20, অপচন বি 12/100, অপচন সি 7/5 আৰু অপচন ডি 18/15। এটু কোয়েশন একেবাৰে ইজি হয়, আপোনালোকে দেখিয়ে হয়তো এনসাৰটো গম পাইছে। আপোনালোকে সদায় এটা কথা মনত ৰাখিব, অনুপাত মানে সদায় হৰণক বুজায়। গতিকে যদি আমি 1:20 ক অনুপাতৰ জায়গাত হৰণ চিন পাটো তেন্তে আমি 1/20 পাও। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ 1/20। এই পাৰ্টটো একেবাৰে শেষৰটো কোয়েশন লৈ আহিছো 1 + 2 + 3 + n = 55 হলে n ৰ মান হ'ব। ইয়াৰ অপচন সমূহ হৈছে অপচন A 15, অপচন B 10, অপচন C 20 আৰু অপচন D 25। এই কোৱেশ্চনটোৰ উত্তৰটো আমি আপোনালোকলৈ থলো। আপোনালোকে আমাক কমেন্ট বক্সত কমেন্ট কৰি ইয়াৰ উত্তৰটো জনাব। আমি আপোনালোকৰ মাজৰ পৰা প্ৰথমে শুদ্ধ উত্তৰ দিয়া 5 গৰাকীৰ নাম পিছৰটো ভিডিঅ'ৰ স্ক্ৰীনত উল্লেখ কৰিম। তেন্তে বন্ধুসকল, আজি ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল পালে এবাৰ লাইক কৰি দিব, শেয়াৰ কৰি দিব আৰু ইয়াৰ পিছৰ পাৰ্টটো সকলোতকৈ প্ৰথমেই পাবলৈ আমাৰ ইনোভেট আসাম চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব। ধন্যবাদ।